হয়, হেপাহৰ ৰঙালীলৈ মাজত মাথো কেইটামান দিন, বসন্তৰ বকোচাত উঠি আকৌ আহিল প্ৰাণৰ বহাগ। আৰু আজি আমি এতিয়া উপস্থিত আছোঁ এই হাজো সমষ্টিৰ এই যি বাৰাহাটী অঞ্চলত, এই আৰু এই বাৰাহাটী অঞ্চলত এই 55টা বছৰ ধৰি এনেকৈ অনুষ্ঠিত হৈ আছে বৃহত্তৰ বাৰাহাটী আঞ্চলিক ৰঙালী বিহু সন্মিলনখনি। আৰু আজি এই বৃহত্তৰ বাৰাহাটী আঞ্চলিক ৰঙালী বিহু সন্মিলনখনিৰ যি এই লাইখুঁটা স্থাপনৰ যি শুভাৰম্ভণি, এই শুভাৰম্ভণি কাৰ্যসূচীৰে তেখেতসকলৰ এই যি এই বৰ্ষৰ যি 56তম বৃহত্তৰ বাৰাহাটী আঞ্চলিক ৰঙালী বিহু সন্মিলনখনি লাইখুঁটা স্থাপনেৰে শুভাৰম্ভণি কৰিছে। মই সমগ্ৰ বিশ্ব ভিডিঅ' জাৰ্নেলিষ্টক দেখাবলৈ অনুৰোধ জনাইছোঁ। এনেকৈ লাইখুঁটা ইতিমধ্যে সাজু হৈ উঠিছে আৰু এই সমগ্ৰ যি গয়াবাসী ৰাইজ ইয়াত উপস্থিত হৈছে। এক মাংগলিক ৰীতি নিয়মেৰে, ইয়াত সম্পূৰ্ণ আধ্যাত্মিক ৰীতি নিয়মেৰে এনেকৈ লাইখুঁটা স্থাপনৰ আয়োজন কৰিছে। আচলতে এক সুন্দৰ পৰিৱেশ, কোভিড সৃষ্ট দুবছৰ পিছত এনেকৈ যি বিহু পাতিবলৈ পায় অসমীয়াৰ স্বাভিমান যি অসমীয়াৰ কলাকৃষ্টিক জীয়াই ৰখাৰ স্বাৰ্থত যি অসমীয়াই এনেকৈ প্ৰতিটো বছৰে বিহু পাতি আহিছে, বিহু উদযাপন কৰি আহিছে। আৰু তাৰ ব্যতিক্ৰম নহয় বৃহত্তৰ বাৰাহাটী আঞ্চলিক ৰঙালী বিহু সন্মিলন সমিতিও, ইয়াত উদ্যোক্তা মণ্ডলী আছে, তেখেতসকলৰ পৰা জানিব বিচাৰিম এই বৰ্ষৰ যি সভাপতি, পৰিচালনা সমিতিৰ সভাপতি তেখেত আমাৰ লগত আছে, তেখেতৰ পৰাও জানিব বিচাৰিম যে এই কোভিড সৃষ্ট দুবছৰ পিছত এনেকৈ তেখেতসকলে বিহু উদযাপন কৰিবলৈ পায় মনৰ অনুভৱ কেনেকুৱা আমি জানিবলৈ বিচাৰিম। হয় দাদা, কেনেকুৱা অনুভৱ? হয়, আমি এইবাৰ 56তম বৃহত্তৰ বাৰাহাটী আঞ্চলিক ৰঙালী বিহু আজি 55টা বছৰে আমি অতিক্ৰম কৰি আছোঁ। এইবাৰ আমি 56তম বৰ্ষ হিচাপে আমি উদযাপন কৰিবলৈ ইচ্ছা কৰিছোঁ আৰু এই হিচাপতে আমি সমূহ অসমবাসী ৰাইজক বিহুৰ ওলগ জনাইছোঁ। লগতে আজি বাকী আমাৰ যিকেইটা কাৰ্যসূচী থাকিব, গোটেই কাৰ্যসূচীবিলাক সমূহ ৰাইজৰ আমি সহযোগিতা বিচাৰি কাৰ্যসূচীবিলাক সফলমণ্ডিত হ'ব বুলি আমি আশা ৰাখি আমি এই অনুষ্ঠান প্ৰথম শুভ উদ্বোধন কৰিবলৈ আগবাঢ়িছোঁ। কেইদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব আমাৰ এই বিহু উদযাপনটো? আমি তিনিদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰিবলৈ লৈছোঁ, 30ত 1-2 বহাগ। হয়, আচলতে এনেকৈ তেখেতসকলে যি তেখেতসকলৰ কাৰ্যসূচী তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে তেনে তেখেতসকলে এনেকৈ 56তম এই যি ঐতিহ্যমণ্ডিত বুলি ক'লে ভুল নহ'ব। মই পুনৰ